আর বন্ধুসকল স্বাগতম জানাইছো মোৰ ইউটিউব চেনেললৈ। এয়া আজি না হালমাৰিত আপোনাৰ নতুন বজাৰ, ফুটবল খেলৰ জেগাত বজাৰ দিছে। আৰু সেই বজাৰত আজি মানে কি কিবা মিটিং আছে অহাকালি দেওবাৰে, তো সেইটো কাৰণে বজাৰখন ইয়ালৈ স্থানান্তৰ কৰা হ'ল। এয়া ইয়াত বজাৰ লাগিছে আৰু বৰষুণ দি আছে, আকৌ ৰ'দ দিছে, আকৌ বৰষুণ দিছে, আকৌ ৰ'দ দিছে, এনেকুৱা কৰোঁতে আমাৰ বস্তু বাহনী তিতি গৈছে। তো নতুন বজাৰ হয়, যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, যাতে মই ভাল ভাল ভিডিঅ' আপোনালোকৰ সেৱাত আগবঢ়াব পাৰোঁ। তাকে আৰু ৰ'দ দিছে, বৰষুণ দিছে, দোকান খুলিব নোৱাৰিছোঁ। এয়া ছিষ্টাৰ আহিছে মোৰ দোকানত। আপোনালোকে আহক, বজাৰ কৰক, যিমান পাৰে বেছি বেছি বজাৰ কৰক। এইফালে আমাৰ ৰতন ভাই বহি আছে, এইফালে মোৰ চেণ্ডেল আছে, আহিব মোৰ লগত ল'ব, ডিস্কাউণ্ট পাই যাব, ভাল ডিস্কাউণ্ট পাব। তো ভিডিঅ'টো বৰ বেছি দীঘল নকৰোঁ, ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ, জয় অসম।